টিংখাঙত নাহৰ ফুটুকি বাঘৰ সন্ত্ৰাস। টিংখাঙৰ কেন্দুগুৰি পঞ্চায়তৰ চুৰাটনিবাম গাঁৱৰ লগতে ইয়াৰ কাষৰীয়া অঞ্চলৰ জনাঞ্চলত দীৰ্ঘদিন ধৰি বিচৰণ কৰি আহিছে নাহৰ ফুটুকি বাঘ। স্থানীয় লোকে জানিবলৈ দিয়া মতে নাহৰ ফুটুকি বাঘে দীৰ্ঘদিন ধৰি অঞ্চলটোত মুক্ত বিচৰণ কৰি অহাৰ লগতে বহুতো পশুধন ভক্ষণ কৰি সন্ত্ৰাসৰ সৃষ্টি কৰিছে। সোমবাৰে গাঁওখনৰ যতীন গগৈ নামৰ ব্যক্তিজনৰ বাৰীত নাহৰ পুথুকি বাঘে ভক্ষণ কৰে এটা পশুধন। বাঘক কেন্দ্ৰ কৰি সমগ্ৰ গাঁওখনত এতিয়া আতংকৰ সৃষ্টি হৈছে। গতিকে গাঁৱৰ ৰাইজে অতি শীঘ্ৰে নাহৰ পুথুকি বাঘটো কৰায়ত্ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক দাবী জনাইছে। অতি দুখৰ বিষয়, টিংখং বিধানসভা সমষ্টি কেন্দুগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত চুৰাটনিবাম গাঁৱত যোৱা ৰাতি যতীন গগৈ বাৰীত এটা নাহৰ ফুটুকি এটা গোধন ভক্ষণ কৰিলে। গতিকে অতি দুখৰ বিষয়, আজি আমাৰ গাঁওবাসী সমূহ ৰাইজৰ নিৰাপত্তা নাইকিয়া হৈছে, জীৱনক লৈ আশংকা কৰা হৈছে। গতিকে মই অসম চৰকাৰৰ বন বিভাগক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ গাঁওবাসীৰ তৰফৰ পৰা, আপোনালোকে সময় থাকোঁতে বিহিত ব্যৱস্থা লওক। আপোনালোকে ব্যৱস্থা কৰিলেহে আমি আপোনালোকৰ লগত সহায় কৰিব পাৰিম। আমাৰ আজি এইকেইদিনমান আমি ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থা হৈছোঁ। ইফালে গ'লেও বাঘৰ গুজৰণি, সিফালে গ'লেও বাঘৰ গুজৰণি। গতিকে কণ কণ ছাত্ৰ ছাত্ৰী বা কণ কণ ভাইটি ভণ্টিসকলৰ নিৰাপত্তাৰ লগতে সমূহ গাঁওবাসীৰ নিৰাপত্তা আজিৰ দিনত নাইকিয়া হৈছে। গতিকে মই ইয়াৰ পৰা এটা চৰকাৰলৈ বিনম্ৰ অনুৰোধ কৰিব বিচাৰিছোঁ, আপোনালোকে অতি সোনকালে অনতি বিলম্বে আপোনালোকে এটা বিহিত ব্যৱস্থা হাতত লওক। নিউজ ডেস্ক ৰিপৰ্ট, অসম টুডে'।